নমস্কাৰ আৰু স্বাগতম জনাইছোঁ সকলোকে এনাৰ্জি ষ্টুডিঅ'ৰ মজিয়ালৈ। আমাৰ প্ৰথম ইউটিউবৰ ভিডিঅ'টোৱে 22,000 ভিউ পাবলৈ সক্ষম হৈছিল, কিন্তু কিছুমান বিশেষ কাৰণবশতঃ সেই ভিডিঅ'টো আমি লক কৰি থ'বলগীয়া হৈছে আৰু আজি সেই ভিডিঅ'টোকে পুনৰ বনাই পেলাই আপোনালোকক আমি দেখুৱাব খুজিছোঁ। আৰু সেই ভিডিঅ'টোতনো কি আছিল? সেই ভিডিঅ'টো আছিল এটা 2D হ'ল'গ্ৰাম। কেনেকৈ নিজৰ ফোনৰ কাৰণে অতি সহজতে আমি এটা 2D হ'ল'গ্ৰাম প্ৰস্তুত কৰিব পাৰোঁ, তাকে আমি এই ভিডিঅ'টোত দেখুৱাব খুজিছোঁ। গতিকে সময় অপচয় নকৰোঁ, আৰম্ভ কৰোঁ। এইখন এখন ট্ৰেন্সপাৰেণ্ট শ্বীট। ইয়াৰ বিশেষ কিবা নাম আছে যদি মই নাজানো, কিন্তু প্ৰায়বোৰ কিতাপৰ দোকানতে আপোনালোকে পাই যাব। কৰিবলগীয়া বিশেষ একো নাই। মই মোবাইলটো লৈছোঁ আৰু মই মোবাইলৰ স্ক্ৰীণখনৰ জোখ লৈছোঁ। মোবাইলৰ স্ক্ৰীণখন যিমান বহল তাতকৈ আৰু অকণমান আমি ৰাখি দিম। আমাৰ পিছত কামত আহিব। আৰু সিমানটো জোখত আমি এটা ভাঁজ দিম, সমানে এটা ভাঁজ দিম। আপোনালোকে দেখি আচৰিত হ'ব যে এনেকুৱা এটা বস্তু ইমান সহজতে কেনেকৈ বনাই দিব পাৰে। এতিয়া মই এই ভাজে ভাজে কাটি লওঁ। এতিয়া দীঘলটো মই জোখ ল'ম। মোৰ মোবাইল ফোনটোৰ দীঘলটোতকৈ মই মোৰ স্ক্ৰীণখনৰ জোখ ল'ম। স্ক্ৰীণখন ইয়াৰ পৰা ইয়ালৈকে আছে, গতিকে স্ক্ৰীণখনৰ হিচাপত মই ইমানৰ পৰা ভাঁজ দিম। এতিয়া স্ক্ৰীণতকৈ আমি যিখিনি অংশ বেছিকৈ ৰাখিছিলোঁ, সেই অংশটোত আমি এটা ভাঁজ দিম। আৰু এইবাৰ আমি ইয়াক কাটিব নালাগে, ইয়াক আমি এনেকৈ ৰাখি দিম। আৰু ইয়াক আমি মোবাইলৰ স্ক্ৰীণখনৰ ওপৰত এনেদৰে থিয় কৰি ৰাখিম। আৰু যিমান পাৰি এই কোণটো 45 ডিগ্ৰী কোণৰ সমান কৰিবলৈ চেষ্টা কৰিব লাগে, কাৰণ 45 ডিগ্ৰী কোণত এই ক্ষেত্ৰত প্ৰতিফলনটো বহুত ভালকৈ হয়। আৰু এই হ'ল'গ্ৰামটোৰ সুবিধাটো হ'ল ইয়াত যিকোনো ভিডিঅ' আমি চাব পাৰোঁ। ইউটিউবত 3D হ'ল'গ্ৰামৰ বহুত ভিডিঅ' মই দেখিছোঁ, কিন্তু তাত ভিডিঅ'টো নতুনকৈ প্ৰস্তুত কৰি ল'ব লাগে, তাৰপিছতহে কৰিব পাৰি, বা সকলো ভিডিঅ' আমি তাত চাব নোৱাৰোঁ। কিন্তু এইটো হ'ল'গ্ৰামত আমি যিকোনো ভিডিঅ' চাব পাৰোঁ। গতিকে মই আপোনালোকক দেখুৱাই আছোঁ কেনেকৈ চাব পাৰোঁ। এইটো এটা মোৰ ইউটিউব ভিডিঅ'। প্ৰথমে ভিডিঅ'টো আমি উল্টা কৰি ল'ব লাগিব, কাৰণ ইয়াক আমি প্ৰতিফলনতহে চাম। এতিয়া এইখন আমি ইয়াৰ ওপৰত ৰাখিলোঁ। এতিয়া মই কেমেৰাটো তললৈ নি পেলাই আপোনালোকক দেখুৱাম ভালকৈ। এইটো হ'ল'গ্ৰাম হয়, ইপাৰ সিপাৰ দেখি থাকি। আৰু ই বেলেগ একো কৰা নাই, মোবাইলত থকা ভিডিঅ'টোকে তাৰ প্ৰতিফলনটোকে আমাক দেখুৱাইছে। গতিকে এই ভিডিঅ'টো আহক আমি লাইটটো বন্ধ কৰি পেলাই উপভোগ কৰোঁ। কেমেৰাটোৱে খালী চকুতকৈ অলপ বেলেগ ধৰণৰ দেখি পায়, সেইটো কাৰণে আমি কালাৰটো ইয়াত অলপ বেলেগ ধৰণৰ দেখি পাইছোঁ, কিন্তু খালী চকুৰে চাওঁতে এইটো অসুবিধা আপোনালোকে নাপায়। গতিকে এতিয়া আমি ভিডিঅ'টো প্লে' কৰি চাম। গতিকে আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। ধন্যবাদ জনাইছোঁ সকলোকে ভিডিঅ'টো চোৱাৰ বাবে। আৰু এতিয়া মই যোনটো ভিডিঅ' চলাই থৈছোঁ, এইটো মোৰ বেলেগ এটা ইউটিউব ভিডিঅ', য'ত মই এটা বাদ্যযন্ত্ৰ কেনেকৈ বনাইছোঁ আপোনালোকক দেখুৱাইছোঁ। গতিকে সেই ভিডিঅ'টো মই লিংক দি দিছোঁ, আপোনালোকে চাই ল'ব পাৰিব। ধন্যবাদ।